নমস্কাৰ সকলোকে আকৌ পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেল অসম আসামলৈ। আপোনালোকে থাম্বনেইলটো দেখি নিশ্চয় আজি গম পাইছে মই খুব ধুনীয়া আপোনালোকৰ বাবে কিছুমান কাপোৰ লৈ আহিছোঁ। বহুত দিনৰ মূৰত কাপোৰৰ ভিডিঅ' এটা মই দিছোঁ আপোনালোকলৈ। তো আশা কৰিছোঁ আপোনালোকে আগৰবোৰ ভিডিঅ' যেনেকৈ আঁকোৱালি লৈছে এইটো ভিডিঅ' তেনেকৈ আঁকোৱালি ল'ব। আকৌ এবাৰ কৈ ল'বলৈ বিচাৰিছোঁ যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা ফাৰ্ষ্ট আজি মোৰ ভিডিঅ'টো চাইছে তেখেতসকললৈ ৰিকুৱেষ্ট কৰিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ আৰু ফ্ৰেণ্ডছ ফেমিলিৰ মাজত শ্বেয়াৰ কৰিব নাপাহৰিব। লগতে আজি ভিডিঅ'টো চাই পেলাই কেনেকুৱা পালে কমেণ্টত জনাব নাপাহৰিব। তো বৰ বেছি দেৰি নকৰাকৈ আহক সোনকালে ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ। আজি সাতযোৰ মই ছিলেক্টেড খুব ধুনীয়া কাপোৰ আপোনালোকক দেখুৱাম একেবাৰে ৰিজনেবল প্ৰাইচত। আৰু যিখিনি কাপোৰ থাকিব সকলোখিনি অকল ছিংগল পিচতহে এভেইলেবল হ'ব। সেইকাৰণে আপোনালোকে যদি ল'ম বুলি ভাবিছে কাপোৰযোৰ দেখা পাই পেলাই ভিডিঅ'টো তেনেহ'লে দেৰি নকৰিব, সোনকালে বুকিং কৰিব, কাৰণ যিহেতু কাপোৰবোৰ আকৌ ৰিষ্টক নহয়। তো আহক সোনকালে ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ। ফাৰ্ষ্ট মই যিযোৰ কাপোৰ আপোনালোকক দেখুৱাব ওলাইছোঁ খুব ধুনীয়া এযোৰ কাপোৰ হয়। আপোনালোকে এইযোৰ চাই লওক। যিখিনি বুটা ৱৰ্ক আছে সেইখিনি হৈছে লেভেণ্ডাৰ কালাৰ হোৱাইটত লেভেণ্ডাৰ কালাৰ আৰু খুব ধুনীয়া এযোৰ কাপোৰ। কাপোৰযোৰ হৈছে ভিস্কছ কটনত হয়। মই ফাৰ্ষ্টে আপোনালোকক চাদৰখন দেখুৱাই ল'ব বিচাৰিছোঁ। পূৰা হোৱাইট কালাৰত আছে, ফুল্লি হোৱাইট কালাৰ আৰু বহুত ধুনীয়া। বুটাৰ ডিজাইনবোৰ দেখিছেনে আপোনালোকে? মই ওচৰৰ পৰা আহি এবাৰ আপোনালোকক দেখুৱাই দিওঁ। এইখিনি হৈছে এনেকুৱাকৈ বুটাৰ ডিজাইন, গোটেই গাত এনেকৈ সৰু সৰুকৈ বুটা কৰা হৈছে, লাইন ৱাইজত বুটা কৰা হৈছে আৰু এইকেইটা হৈছে তাৰে ছটা ছাইড পাৰি। তো আপোনালোকে স্ক্ৰীনশ্বটটো লৈ ল'ব, স্ক্ৰীনশ্বটটো লৈ পেলাই মোক হোৱাটছএপ কৰিব। ইয়াৰে প্ৰাইচ হ'ব 1350 টকা, 1350। শ্বিপিং এক্সট্ৰা নহয়, শ্বিপিংটো এক্সট্ৰা দিব নালাগে, ফ্ৰী শ্বিপিং হ'ব। কিন্তু অসমৰ বাহিৰত শ্বিপিং কৰিবলগীয়া হ'লে 150 ৰুপিজ এক্সট্ৰা হ'ব। তো বহুত ধুনীয়া এযোৰ কাপোৰ হয়, স্ক্ৰীনশ্বট লৈ ল'ব। হোৱাইটত এনেকুৱা লেভেণ্ডাৰ কালাৰত বহুত ধুনীয়া, হোৱাইটত লেভেণ্ডাৰ কালাৰ, এনেকৈ ফুল গোটেই গাত এনেকৈ সৰু সৰুকৈ এনেকৈ লাইনত এনেকৈ বুটা বচা হৈছে, সৰুকৈ নহয় একচুৱেলি মিডিয়াম চাইজৰ এইখিনি এনেকৈ বুটা বচা হৈছে গোটেই গাটোত। চাদৰখন দেখুৱালোঁ, ছটা ছাইড পাৰি দেখুৱালোঁ, মেখেলাখন মই আপোনালোকক দেখুৱালোঁ। মেখেলাখনো খুব ধুনীয়া, আহল বহল 36 পান্নাৰ মেখেলা হয়, 36 পান্নাৰ মেখেলা হ'ব এইখন হ'ব মেখেলা। আৰু লেনটো আপোনালোকে নিশ্চয় দেখিছে বহুত ওপৰলৈকে এনেকৈ 5টা লাইনত খুব ধুনীয়াকৈ কৰা হৈছে কামখিনি, 5টা লাইনত কৰা হৈছে। এইটো হৈছে ইয়াৰে পাৰিটো, শেষৰ পাৰিটো এনেকুৱা টাইপৰ। আৰু এইটো হৈছে ইয়াৰে ব্লাউজ পিচটো খুব ধুনীয়াকৈ 95 চেণ্টিমিটাৰত আছে। এনেকৈ সৰুকৈ পাৰি এটা থাকিব দেই ব্লাউজ পিচটোত, এনেকৈ সৰুকৈ পাৰি এটা থাকিব যাতে হাতত মানে ধুনীয়াকৈ পাৰিটো আহি যায়। আৰু খুব ধুনীয়া এযোৰ কাপোৰ, খুব ধুনীয়া, গাত লৈ পেলাই দেখুৱাই দিওঁ, খুব ধুনীয়া এযোৰ কাপোৰ। প্ৰাইচ হ'ব অনলি 1350, ভিস্কছ কটনৰ, খুব ধুনীয়া, 1350 টকা। নেক্সট মই আপোনালোকক ভিস্কছ কটনৰ বেলেগ এটা কালাৰত দেখুৱাব ওলাইছোঁ। কালাৰটো খুব মৰম লগা কালাৰ হয়। কালাৰটো হৈছে চকলেটৰ ৰেড কালাৰ হৈছে কালাৰটো। দেখুৱাই লওঁ আপোনালোকক কাপোৰযোৰ, এইযোৰ খুব ধুনীয়া ভিস্কছ কটনত ৰেড কালাৰ। প্ৰথমে ছাইড পাৰিকেইটা দেখুৱাই লৈছোঁ, কাৰণ ছাইড পাৰিকেইটা একেবাৰে ছিলেক্টেড টাইপত আছে, পাতলকৈ একদম ছিংগলকৈ মিহিকৈ ছাইড পাৰিখিনি কৰা হৈছে। ইয়াতে হৈছে এনেকৈ ৰেড কালাৰৰ এনেকৈ গোটেই পাৰিটো কৰা হৈছে। কাপোৰযোৰ হৈছে চকলেট কালাৰৰ, প্ৰাইচ হৈছে 1350, 1350 টকা। এনেকৈ গাত লৈ ল'লে এনেকৈ ৰঙা ৰেড কালাৰত এনেকৈ গোটেই গাত এনেকৈ বুটা বচা হৈছে। দেখুৱাই দিওঁ কাপোৰযোৰ এবাৰ ওপৰৰ পৰা আপোনালোকে যাতে ভালকৈ এবাৰ চাই ল'ব পাৰে। এইযোৰ হৈছে কাপোৰযোৰ, স্ক্ৰীনশ্বট লৈ ল'ব, 1350, 1350 টকা, খুব ধুনীয়া ভিস্কছ কটনৰ। লগতে মেখেলাখন আপোনালোকক দেখুৱাই দিছোঁ, মেখেলাখন ঠিক তেনেকুৱাই 36 পান্নাৰ, আহল বহল, পিন্ধি খুব আৰাম পাব, খুব ধুনীয়া এযোৰ কাপোৰ। পাৰ্টি ৱেৰো আপোনালোকে ইউজ কৰিব পাৰে, কাৰণ কাপোৰৰ কালাৰটো বহুত ছিলেক্টেড হয়, এনেকুৱা নহয় যে অকল মিক্স পাতেই পাৰ্টিত পিন্ধিব পাৰি, কিন্তু খুব ধুনীয়া ডে কমফৰ্টটো কাৰণে, দিনৰ কমফৰ্টৰ, যিহেতু এতিয়া বিয়া বাৰু আছে, তো এতিয়া বিয়াৰ ছিজন আৰু দিনৰ ভাগৰ মানুহখিনি বহুত ব্যস্ত থাকে, তো তেনেকুৱা ছিটুৱেশ্যনত আপোনালোকে খুব ধুনীয়া এনেকৈ কাপোৰ ল'ব পাৰিব। খুব ধুনীয়া কাপোৰ হয় ৰেড কালাৰত,
स्क्रीनशॉट लो लो प्राइस हम 1350 टका शिपिंग हम फ्री लगते मैं अपना लोगों ब्लाउज पीस तो देखवा दूँ ये ब्लाउज पीस 95 सेंटीमीटर खूब धुनिया ब्लाउज पीस तो सिंगल एने के पारी थी जीतु कपूर कलर तो खूब गॉर्जियस कलर है चॉकलेट और रेड कलर अनकॉमन कलर एट हिसाब से अपना मानने साइड पारी तो खूब मिहिके दिया ब्लाउज पीसर जी पारी सीट बहुत मिहिके दिया तो आगबाढ़ नेक्स्ट एजोर कपूर ले खूब मरम लगा कलर एट देखा लो अपलोक यजोर से नूनी कटनर खूब धुनिया मरम लगा बेबी पिंक बहुत ही कपूर विचार मोर तक बेबी पिंक आसे निकी कितु ना बहुत दिन तो एतिया बर्तमान बेबी पिंक एवेलेबल से सिल्वर गुणात बेबी पिंक खूब धुनिया नूनी कटन कपूरों क्वालिटी तो अपने एबार सब इन धुनिया कपूरों क्वालिटी तो खूब धुनिया कपूरों क्वालिटी से गुटेखिनि यारे पारी तो जी तलर एक बार आचल जी बॉर्डर वर्क से सिल्वर गुणात निश्चय देखिसे अपने सिल्वर गुणा आसे जीतु मैं अपने देखाई दूँ पिछफाल कपूरों क्वालिटी तो यह फुल्ली हेण्ड वोवेन हाते बुआ है हेण्डमेड है कपूरजोर बहुत धुनिया पिछफाल तो देखाई निश्चय आपलोल गम पासे क्वालिटी तो कैने हम कारण पिछफाल कमखिनिये मेन है ये देखिसेने गुटे जिखिनि आसे बहुत साफाके क्लियरके करा गुटे बहुत धुनियाके करा इटू सिटू एनेके लाइन तो लागि थका नाय नहले पिंधिबोले बहुत असुविधा है तो एकटा होइसे तारे सटा साइड पारी डांगरके बहलके सटा साइड पारी दिया आसे एटू होइसे मिरी बुटा डिजाइन देखिसेने एटू एटा सिल्वर कलरर बुटा आसे मिरी बुटा लगते एटा ब्लू कलरर बुटा आसे डार्क ब्लू दे डार्क ब्लू इंक ब्लू जितु आसे हेटू इंक ब्लू आरो कपूरजोर होइसे बेबी पिंक कलरर बेबी पिंक कलर कपूरजोर खूब धुनिया एजोर कपूर स्क्रीनशॉट लो लब यारे प्राइस एक रिजनेबल ऑनलि 1850 1850 टकत खूब धुनिया नूनी कटन एजोर मैं अपना दी आसो कितु नॉर्मली नूनी कटन इमान प्राइस कम प्राइस नपाय किन्तु नूनी कटन आपनालोक दी आसो डिस्काउंट अफर मैं एखन होइसे तारे मेखेलाखन एखन होइसे तारे मेखेलाखन खूब धुनिया आपनालोके साउक एखन होइसे तारे मेखेला सिलाई करि पिंधिले बहुत धुनिया लागिबो बहुत धुनिया एजोर कपूर बेबी पिंकत आरो जिखिनि भन्टिये साय भिडिओ तेखेत सकललेओ कइसु तोमालुकेओ खूब धुनिया एजोर कपूर अप करिबो पारिबा डे वेयरर कारणे लगते एतु हबो तारे ब्लाउज पीस टु एनेके बहलके दिया होइसे जेतु पारि आसे ब्लाउज पीसर पारि टु एनेके बहलके दिया होइसे तो भन्टि सकललेओ ए धुनिया कपूरजु अप करिबो पारिबो डेली वेयर डे वेयरर कारणे दिनटु कारणे खूब धुनिया एजोर कपूर बेबी पिंक कलरर नूनी कटन एजोर आपनालोक देखुवालु नेक्स्ट मैं आपलोक देखा ऊल्सूँ आशी सूतार कपूर एजोर आज अकान कपूर कलेक्शन खी मैं एक टाइप रखा ना अलग बेलेग बेलेगे राखी कारण जी मैंने भिडिओबूर मैं दूँ मैं कह दूँ कारण तो जैसे मैं भिडिओबूर दूँ दिले मिक्स पाटखिन दूँ एक रेथारे गोटे भिडिओ मिक्स पाटखिन थके तो बहुते बहुत टाइपर कपूर विचार एने आनीबाचन जिस मुतक डांगर तहत क्यों कपूर आनीबाचन मूक लगे कि मोर तक नाथे मानने नर्मेलि तो आज भाविल अकान मिला कपूर भिडिओं दूँ जैसे सकुए लब पारे सकुए चाय भल पाए तो आहिसु एजोर बेलेग कपूर एजोर से आशी सूतार बहुत धुनिया और क्वालिटी तो बहुत भल है आशी सूतार बहुत एवेलेबल मार्केट इतना कितना क्वालिटी तो सकोरे बेलेग बेलेग दे आरो एटु होइसे तारे आचलर वर्क तो जी बॉर्डर वर्क आसे बहुत धुनिया एने कला और रंगा रंगा नह एक्चुअली कॉफी कलर कला और रंगा एने के कॉफी कलर काम करा जी एने के साइड पारिकिटा आसे छटा साइड पारि ब्लैक कलर गात एने के सरुके मिहि मिहिके एने के बुटा दिया होइसे आशी सूता कपूरबूर नर्मेलि एने के मिहि मिहिके एने के बुटा दिया थाके आरो प्राइसो एक बार रिजनेबल ओनली 950 रुपीज 950 टका बहुत धुनिया कपूर एजोर बयसस्थ कभी गिफ्ट दी विचार से बहुत ही केतबा मोबाइल क्य माक दी विचार शाहुमक दी विचार क्या तेने कपूर आसे निकी तो तहत लब पार एने आशी सूता 950 हम यारे प्राइस 950 टका जो बाहर शिपिंग करबलिया है 150 रुपीज हम एक्सट्रा शिपिंग प्राइस तो यह मेखला 36 पान्नार आहल और बहल तो मैं देखाई दूँ यारे जी ब्लाउजर पीस साइड पारि तो ब्लेक कलर आसे कि ब्लाउजर पीसर जी पारि आसे सीट कॉफी कलर
কফি কালারৰ হয় আৰু বহুত কমফৰ্টেবল হয় আপোনালোকে নিশ্চয় বুজি পাইছে 80 সূতাৰ কিন্তু মই আকৌ এবাৰ আপোনালোকক কৈ দিওঁ যদি আপোনালোকে 750 ৰুপিছত 80 সূতাৰ পাব পাৰে নো ডাউট পাবই কিন্তু কোৱালিটিটো তেনেকুৱা টাইপৰ নহ'ব দেই 80 সূতাৰ তো কোৱালিটি লৈও বহুত কথা থাকে আৰু আপোনালোকে জানেই যিহেতু বহুতখিনি কথা তো তথাপিও এবাৰ আপোনালোকক জনাই দিছোঁ কোৱালিটি বহুতকেইটা আছে 80 সূতাৰ বুলিয়ে নহয় সকলোখিনি কাপোৰৰ কোৱালিটি বেলেগ বেলেগ থাকে ভিস্কাছৰ থাকে আজিকালি কাপোৰ ইমান ওলাইছে সেইকাৰণে মানে খেলিমেলি নিচিনা হৈ গৈছে তো নেক্সট এজোৰ দেখুৱাইছোঁ বহুত ধুনীয়া ভিস্কাছ কটনৰ মাল্টি কালাৰ বুটা হয় বহুত ধুনীয়া কাপোৰযোৰ চাওক বহুত ধুনীয়া মানে চকুত লগা একদম মাল্টি কালাৰ আছে ভিস্কাছ কটনৰ মাল্টি কালাৰত এইটো হৈছে ইয়াৰে পাৰিটো বহুত ধুনীয়া ইং ব্লু কালাৰত আছে লগতে অৰেঞ্জ কালাৰ কণ্ট্ৰাষ্টত আছে সেইকাৰণে কাপোৰযোৰ বহুত ধুনীয়াকৈ চকুত পৰে আৰু যিটো য়েল্ল' আছে য়েল্ল'টো একেবাৰে ব্ৰাইট য়েল্ল' মাষ্টাৰ্ড য়েল্ল'ও নহয় যিটো নৰ্মেল চিম্পল য়েল্ল'ও নহয় কিন্তু ব্ৰাইট একদম কাপোৰযোৰ ব্ৰাইট কৰি দিয়ে আৰু লগতে যিটো ছাইড পাৰি আছে ছাইড পাৰিখিনি অৰেঞ্জ কালাৰৰ কাৰণে কাপোৰযোৰ আৰু বহুত বেছি ধুনীয়া লাগিব চিলাই কৰি উঠাৰ পিছত ইয়াতে সকলোখিনি কালাৰ আছে চাওক আপোনালোকে গোটেইকেইটা কালাৰ ইয়াতে আছে যি যি লাগে ব্লুও আছে লগতে ব্ৰিঞ্জল আছে অৰেঞ্জ আছে আৰু গোটেইখিনি কালাৰ ইয়াতে এভেইলেবল আছে ৰেড আছে তো কাপোৰযোৰ লৈ পেলাই দেখুৱাইছোঁ বহুত ধুনীয়া ভিস্কাছ কটনৰ এযোৰ কাপোৰ স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ হ'ব 1450 টকা 1450 হেৰি নালাগে শ্বিপিং এক্সট্ৰা নালাগে মোক শ্বিপিং চাৰ্জটো নালাগে কিন্তু অসমৰ বাহিৰত শ্বিপিং কৰিবলৈ হ'লে 150 ৰুপিজ এটা এক্সট্ৰা শ্বিপিং চাৰ্জ এইটো স্ক্ৰীনশ্বট লৈ ল'ব ওপৰৰ পৰা তললৈকে ধুনীয়াকৈ কাপোৰযোৰ মই দেখুৱাই লৈছোঁ লগতে মই এতিয়া মেখেলাখন আপোনালোকক দেখুৱাই লওঁ এইখন হৈছে ইয়াৰে মেখেলা এয়া 36 পান্নাৰ নৰ্মেলি 36 পান্নাৰে মেখেলা থাকে তাতকৈ বেছি হেৰি জোখৰ ছিলেক্টেড থাকে কিন্তু 36 পান্নাটো নৰ্মেল মেখেলাৰ চাইজটো তো এইটো হৈছে ব্লাউজ পিচৰ এনেকুৱা ধুনীয়াকৈ অৰেঞ্জ কালাৰৰ পাৰিত কাম কৰা হৈছে বহুত ধুনীয়া কাপোৰযোৰ চাওক স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ হ'ব 1450 ভিস্কাছ কটনৰ বহুত ধুনীয়া এযোৰ কাপোৰ আৰু এই কাপোৰযোৰৰ স্পেচিয়েলিটিটো কি হৈছে আপোনালোকে যদি ইয়াৰ লগত অসমীয়া গহনা পিন্ধে এনেকুৱা নহয় যে ৰেড কালাৰে পিন্ধিব লাগিব বেলেগ বেলেগ দিনত বেলেগ বেলেগ যদি দুটা তিনিটা অকেজনত যদি আপোনালোকে কাপোৰযোৰ পিন্ধিছে ইয়াৰে লগত আপোনালোকে বেলেগ বেলেগ দিনত মিক্স মেটচ কৰি জুৱেলাৰীখিনি পিন্ধিব পাৰিব নেক্সট আহিছোঁ খুব ধুনীয়া আৰু এযোৰ নুনি কটনলৈ ইয়াৰে কালাৰটো হৈছে অ'চেন ব্লু কালাৰ গ্ৰীণ যিটো টাৰ্কইজ গ্ৰীণ কিন্তু আপোনালোকে নিশ্চয় স্ক্ৰীণত এইটো ব্লু দেখিব পাৰে মই এতিয়া বৰ্তমান ভিডিঅ' কৰি থাকোঁতে কালাৰটো মই ব্লু দেখিছোঁ কিন্তু এইটো ব্লু নহয় এইটো হৈছে টাৰ্কইজ গ্ৰীণ কালাৰত দেই বহুত ধুনীয়া কোৱালিটি নুনি কটন হয় আপোনালোকে চাওক গোল্ডেন কালাৰৰ বুটাত আছে গোল্ডেন কালাৰৰ বুটা আৰু এইটো হৈছে ইয়াৰে গোল্ডেন কালাৰৰ ৱৰ্ক কৰা যিখিনি মিনা কাম কৰা হৈছে সেইখিনি গোল্ডেন কালাৰৰ হয় এইখিনি চাওক পিছফালৰ কোৱালিটিটো দেখুৱাই দিছোঁ হাতে বোৱা হয় দেই কাপোৰযোৰ বহুত ক্লিন বহুত চাফাকৈ কৰা হৈছে যাতে আপোনালোকৰ অসুবিধা নহয় কাৰণ বহুত এনেকুৱা কাপোৰ থাকে এইটোৰ পৰা এইটোৰলৈকে গোটেই সূতাখিনি জইন থাকে তেনেকুৱা হ'লে গোটেই কাপোৰযোৰ পিন্ধিবলৈ অশান্তি আৰু লগতে কাপোৰৰ কোৱালিটিটো ভাল নাথাকে আপোনালোকে ছিলেক্টেড যেতিয়া কাপোৰ কিনিব লয় তেতিয়া সদায় পিছফালটো চাই ল'ব কাৰণ কাপোৰযোৰ এনেকৈ সূতাই সূতাই জইন থাকিলে কাপোৰৰ কোৱালিটিটো ইমান ভাল নহয় তো আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব বহুত ধুনীয়া কালাৰ ইয়াৰেও প্ৰাইচ আছে 1850 টকা 1850 এনেকুৱা এই বুটাটোও আকৌ বিৰাটেই আনকমন হয় ফ্লাৱাৰ ডিজাইন ফুল আছে মাজত আৰু পাত আছে ছাইডত দুটা বহুত ধুনীয়া ইয়াৰে অৰিজিনেল কালাৰটো আপোনালোকে যদি চাব বিচাৰিছে মোক স্ক্ৰীনশ্বট লৈ পেলাই হোৱাটছএপ কৰিব ইয়াৰ অৰিজিনেল কালাৰটো মই আপোনালোকক দেখুৱাই দিম কিন্তু বৰ্তমান আপোনালোকে স্ক্ৰীণত ব্লু দেখিব পাৰে কিন্তু কালাৰটো ব্লু কালাৰ নহয় টাৰ্কইজ গ্ৰীণ কালাৰৰ হয় দেই যিটো অ'চেন গ্ৰীণ কালাৰ সাগৰৰ যিটো সেউজীয়া ওপৰৰ পৰা দেখা পায় সেই তেনেকুৱা টাইপৰ গ্ৰীণ হয় এইটো এইখন হৈছে মেখেলাখন হৈছে এইখন বহুত ধুনীয়াকৈ এনেকৈ 3 লাইনত কৰা হৈছে আৰু লগতে এনেকৈ পাৰিটো এনেকৈ দিয়া হৈছে বহুত ধুনীয়া কাপোৰযোৰ বহুত ধুনীয়া কোৱালিটি বহুত ভাল হয় এইকেইটা হৈছে 6টা ছাইড পাৰি
গোল্ডেন কালার ওয়ার্কত করা হয়েছে ছটা সাইপার। ইয়ারে লগত আপনালোকে ব্ল্যাক কালারের মণিমালা খুব ধুনিয়া লাগিব। ব্ল্যাক কালারের মণিমালা আপনালোকে কাস্টমাইজ করে ইয়ার লগত ইউজ করব পারিব। জুয়েলারিটো মই আপনালোকক কৈ দিছো। লগতে মেখেলাখন হয়েছে 36 পান্না, ব্লাউজ পিসটো লগতে এভেলেবল হয়েছে, প্রাইস হব 1850 টাকা। আজি ভিডিওর শেষরটো সেটটোলৈকে মই আগবাড়িছো। শেষর সেট মই আকৌ রাখিছো 80 সূতার কাপড় এজোর, প্রাইস হব 950। প্রাইসটো আগতেকে কৈ দিছো, প্রাইস হব 950। লগতে এখন হয়েছে চাদর, যোৱা কাপড়জোর আগর যিযোর কাপড় দেখালো সেইযোর হয়েছিল কফি কালার আর ব্ল্যাক কালার, এজোর হয়েছে ফুল ব্ল্যাক কালার, বহুত ধুনিয়া। এনেকে সৰু সৰু মিহি মিহিকে বুটা দিয়া হয়েছে, কারণ 80 সূতাত নর্মেলি এনেকে সৰু সৰু মিহি মিহিকে বুটা দিয়া হয়। এইকেইটা হয়েছে সাইড পাৰি, ইয়াৰে প্রাইস হব অনলি 950, 950 টাকা। স্ক্রিনশট লৈ লব, স্ক্রিনশট লৈ পেলাই মোক হোৱাটছএপ কৰিব। আৰু এইখন হৈছে তাৰে মেখেলাখন, এইখন হৈছে তাৰে মেখেলাখন, এইখন হৈছে তাৰে মেখেলা। স্ক্রিনশট লৈ লব, স্ক্রিনশট লৈ পেলাই মোক হোৱাটছএপ কৰিব। হোৱাটছএপ কৰিলে তেতিয়া ধৰক বুকিংটো লব পাৰিম। আৰু আপোনালোকে দেৰি নকৰিব, বুকিং কৰালৈকে সোনকালে বুকিং কৰিব চেষ্টা কৰিব, কাৰণ যিহেতু মই ভিডিঅ'ৰ ষ্টাৰ্টিঙতে আপোনালোকক কৈ দিছোঁ যে প্ৰত্যেকযোৰ কাপোৰ অকল ছিংগল পিচকেহে মোৰ তাত ষ্টক এভেইলেবল আছে। তো আজি ভিডিঅ'টো মই যিমান ভালকৈ কৰি চেষ্টা কৰিছোঁ কৰিবলৈ, যাতে আপোনালোকক কম সময়ৰ ভিতৰত মই ধুনীয়া আৰু ৰিজনেবল প্ৰাইচত কাপোৰ কিছুমান দেখুৱাব পাৰোঁ। আশা কৰোঁ আপোনালোকে আজি ভিডিঅ'টো চাই পেলাই ভাল পালে, আৰু কমেণ্ট বক্সত জনাব নাপাহৰিব ভিডিঅ'টো চাই পেলাই কেনেকুৱা পালে। আজি ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ, পুনৰবাৰ আকৌ এটা নতুন ভিডিঅ' লৈ পেলাই আপোনালোকৰ মাজত উপস্থিত হ'মি। তেতিয়ালৈ নমস্কাৰ।